নমস্কাৰ বন্ধুসকল, মোৰ এটা নতুন ভিডিঅ'লৈ মই মনোৰঞ্জনে আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই দেখাম মাল্টিমিটাৰৰ সহায়ত কেনেকৈ মোবাইলৰ বেটাৰী ভাল নে বেয়া চেক কৰিব পাৰি। প্ৰথমতে আপোনালোকে মাল্টিমিটাৰটো অন কৰি 20 পইণ্টলৈ আনি ল'ব লাগিব কাটাডাল। মাল্টিমিটাৰৰ সহায়ত কেনেকৈ বেটাৰী ভাল নে বেয়া চেক কৰিব পাৰি আপোনালোকক দেখাইছোঁ। চাই লওক, ইয়াত মই দুটা বেটাৰী লৈছোঁ, এটা ভাল এটা বেয়া। ভাল নে বেয়া মই চেক কৰি দেখুৱাম বাৰু। এইটো হ'ল মাল্টিমিটাৰ। এমাজন ফ্লিপকাৰ্টত অতি সহজতে পাই যাব আপোনালোকে ডিজিটেল মাল্টিমিটাৰ। এইডাল হৈছে কেবুলৰ এটা পইণ্ট লগাম মাজৰ পইণ্টত আৰু এটা পইণ্ট লগাম মই তলত। চাই ল'ব আপোনালোকে নেগেটিভ পজিটিভ, প্লাছটো হৈছে পজিটিভ, মাইনাছটো হৈছে নেগেটিভ। এতিয়া মই ৰেডটো লগাম পজিটিভত আৰু ব্লেকটো লগাম মই নেগেটিভত। দেখিবলৈ পাইছে মাল্টিমিটাৰত নাম্বাৰ শ্ব' কৰিছে 3.74 দেখাই আছে। এই বেটাৰীটো সম্পূৰ্ণ ভাল। এতিয়া মই আন এটা বেটাৰী লৈছোঁ, ইয়াতো আছে নেগেটিভ পজিটিভ। ৰেডটো লগাম মই পজিটিভত আৰু ব্লেকটো লগাম নেগেটিভত। মাল্টিমিটাৰত কোনো ধৰণৰ নাম্বাৰ শ্ব' কৰা নাই। বেটাৰীটো ওলোটাইও চাইছোঁ, কোনো ধৰণৰ নাম্বাৰ শ্ব' কৰা নাই। এই বেটাৰীটো সম্পূৰ্ণ বেয়া হৈ গৈছে।